বিখ্যাত দলংখন যি এডাল গছৰ সিপাৰে হৈছিলে, দলংখন আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বহু চিৰি তলেৰে আহিব লাগে, মোটামুটি 160 চিৰি তলত আহিব লাগে, তাৰপিছতে দলংখন পোৱা যায়। আমি দলংখনৰ তললৈ আহি আছোঁ আৰু আপোনালোকক সমগ্ৰ পৰিৱেশটো দেখুৱাব চেষ্টা কৰিম। পানীৰ ঢৌবিলাক দেখুৱাইছোঁ, অনবৰত পানীৰ শব্দ হৈ থাকে, শব্দখিনি আপোনালোক দেখুৱাইছোঁ। লাহে লাহে আপোনালোক নদীখনৰ আগলৈ লৈ যাম আৰু দেখুৱাম সমগ্ৰ নদীখন, দলংখন দেখুৱাম তলৰ পৰা।